অসমত দহ লাখ মানুহক নতুনকৈ অৰুণোদয় আঁচনিৰ বাবে আবেদন কৰিবলৈ অৰ্ডাৰ আহিলে আৰু আপোনালোকৰ কিন্তু এইখন অনলাইনৰ মাধ্যমত আবেদন কৰিব লাগিব আপোনালোকে কেনেকৈ কৰিব আবেদন আজি আমি ইউটিউব ভিডিঅ'ৰ মাধ্যমত সম্পূৰ্ণ পৰিষ্কৃতি দেখুৱাবলৈ চেষ্টা কৰিম আশা কৰিলোঁ আপোনালোকে ভিডিঅ'খন অলপকৈ স্ক্ৰীপ নকৰকৈ চাই থাকিব ডেৰফ্ৰেণ্ডছ তাৰ কাৰণে আপোনালোকে প্ৰথমতে আপোনালোকৰ মোবাইল ফোনৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব অ'পেন কৰাৰ পিছত আপোনালোকে চাৰ্চ কৰি দিব অৰুণোদয় স্ক্ৰীম জাষ্ট এইখিনি লিখিহে আপোনালোকে চাৰ্চ কৰি দিব ছাৰ্চ কৰি দিয়াৰ লগে লগে দেখাব আপোনালোকৰ ওচৰত পেজখন এনেকুৱাকৈ আহি যাব এতিয়া আপোনালোকে ইয়াৰ পৰা অলপমান স্কুল অন কৰিব স্কুল অন কৰাৰ পিছত দেখুৱাব ইয়াতে যদি আপোনালোকে ইয়াতে এপ্লাই কৰে এপ্লাই কৰাৰ পিছত কিন্তু আপোনালোকে লাভ কৰিব আঠশ ত্ৰিছ টকাকৈ আৰু বৰ্তমান কিন্তু আপোনালোকৰ বঢ়াই দিছে বঢ়াই দিয়াৰ ফলত কিন্তু আপোনালোকৰ বাৰশ পঞ্চাছ টকাকৈ লাভ কৰিব দিয়াৰ ফ্ৰেন্স আপোনালোকৰ ইয়াতে এপ্লাই কৰাতে কি কয় ডকুমেণ্টছ লাগিব সম্পূৰ্ণখিনি কিন্তু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম সেয়েহে ভিডিঅ'খন আপোনালোকৰ অলপকৈ স্ক্ৰী অন কৰি চাই থাকিব দিয়াৰ ফ্ৰেন্স এতিয়া আপোনালোকে দেখা পাব ইয়াতে অৰুণোদয় আপোনালোকে জাষ্ট অৰুণোদয় ক্লিক কৰি দিব যেতে বোল ক্লিক করে দিব ক্লিক করে দিয়ে দেখো আপনাদের ওর পেজ এনকা খুল হয়ে যাব দেয়ার বি আর্ ভিডিওখান মূল কথা যার কথা আপনাদের ওর্তর একটা নতুন রিকুয়েস্ট যদিহে আপনাদের মর এই চেনল প্রথমের কারণে ভিজিট করে থাকে তাদের ক্ষেত্রে মর এই চ্যানেল তলের ফাঁকা সাবস্ক্রাইব করে তার কাগত থাকা বেলেকেন্ট প্রেস করে রাখব আর যদি অলরেডি মোট এই চ্যানেল সাবস্ক্রাইব করে রেখেছে তাদেরক্ষেত্রে আপনাদের বহু বহু ধন্যবাদ তেনে বলক আমি ভিডিওন আরম্ভ করুন আপনার ইয়াতে নতুন আবেদন করব ইয়াৰ পৰা আপোনালোকে যেতিয়া স্কুলত গৈ দিব স্কুলত পিছত দেখুৱাব আপোনালোকৰ ওচৰত পেজখন এনেকুৱাকৈ আহি গৈছে ইয়াৰ পৰা জাষ্ট আপোনালোকৰ ওপৰতে আহি যাব ওপৰত আহি যোৱাৰ পিছত দেখুৱাব ইয়াতে ইয়াতে ছাবমিট গ্ৰীবেঞ্চ আপোনালোকে ছাবমিট গ্ৰীবেঞ্চত ক্লিক কৰি দিব যেতিয়া আপোনাৰ ছাবমিট গ্ৰীবেঞ্চত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে দেখুৱাব আপোনালোকৰ ওচৰত পেজখন অলফাইন ল'ডিং ল'ব ল'ডিং লোৱাৰ লগে লগে দেখুৱাব ইয়াতে এপ্লিকেশ্যন ফৰ্ম আপোনালোকৰ ওচৰতে এখন এপ্লিকেশ্যন ফৰ্ম খুলকৈ আহিব সেইখন ফৰ্ম আপোনালোকে ভালদৰে ফিল কৰিব লাগিব আৰু কিছুমানে ভাবি আছে গ্ৰীভেঞ্চ এইখন কিন্তু আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম নহয় কিছুমানে ভাবি আছে কিন্তু আপোনালোকে এইখন এপ্লিকেশ্যন ফৰ্ম জাষ্ট আপোনালোকক ভালদৰে মই বুজাই কৰি দিম ডাৰফেঞ্চ দেখা পাব ইয়াত অনুদায় জেনেৰেল গ্ৰীভেঞ্চ এপ্লিকেশ্যন ফৰ্ম আপোনালোকে কিন্তু এইখন এপ্লিকেশ্যন ফৰ্মৰ মাধ্যমত আপোনালোকে কেনেকৈ আবেদন কৰিব আৰু আবেদন কৰাৰ পিছত আপোনালোকে কেনেকৈ ৰিচিপ্টখন পাব সেইটো কিন্তু আপোনালোকক সম্পূৰ্ণ পৰিস্থিতি দেখুৱাবলৈ চেষ্টা কৰিম এতিয়া দেখা পাব গ্ৰীভেঞ্চ ডিটেইলছ ইয়াতে যিয়ে এপ্লাই কৰি আছে তেওঁৰ ইয়াতে ইণ্টাৰভিউৰ নেম ইয়াতে আপোনালোকৰ নেমখন এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পিছত দেখা পাব ইয়াতে মোবাইল নম্বৰ ইয়াত আপোনালোকৰ এখন ভেল মোবাইল নম্বৰ দিব লাগিব মোবাইল নম্বৰখন দি দিয়াৰ পিছত দেখুৱাব ইয়াতে ডিষ্ট্ৰিক্ট ইয়াৰ পৰা আপোনালোকৰ যিখন ডিষ্ট্ৰিক্ট হয় ডিষ্ট্ৰিক্টখন ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰি ল'ব আপোনালোকৰ ডিষ্ট্ৰিকলৈ যায় কিন্তু আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰি ল'ব মোৰখন মই চিলেক্ট কৰি লৈছোঁ লৈ লোৱাৰ পিছত দেখাব ইয়াতে ইমেইল আইডি ইয়াতে আপোনালোকৰ এখন ইমেইল আইডি দি দিব দি দিয়াৰ পিছত দেখা পাব ইয়াত আপোনালোকৰ এড্ৰেছ ইয়াত আপোনাৰ এড্ৰেছখন দি দিব সম্পূৰ্ণকৈ কিন্তু আপুনি ইয়াতে এড্ৰেছখন দিব লাগিব দি দিয়াৰ পিছত দেখা পাব আপোনালোকৰ ইয়াতে পিনক'ড ইয়াতে আপোনালোকে এখন পিনক'ড দিব লাগিব আপোনালোকৰ যিখন পিন নম্বৰ সেইখন পিন নম্বৰ অনুযায়ী কিন্তু আপোনালোকে দি দিব দি দিয়াৰ পিছত দেখুৱাব ইয়াত কেইটামান অপশ্যন দেখুৱাব কেটেগৰী অফ দ্য গ্ৰীবেণ্টছ ইয়াতে দেখাব কমপ্লেইন ছাজেশ্যন ইয়াৰ ফলত দেখুৱাব ইয়াত আপোনাৰ চাজেচনত ৰাখিব ৰখাৰ পিছত দেখুৱাব ইয়াতে এটাচমেণ্ট ইফ এনি ইয়াতে জাষ্ট ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত ইয়াত এখন ডকুমেণ্টছ আপলোড কৰিব লাগিব আৰু আপোনাৰ ডকুমেণ্টছখন দিব ইয়াতে আধাৰ কাৰ্ড যদি আপোনালোকৰ আধাৰ কাৰ্ড নিদিয়ে তেনেহ'লে কিন্তু নহ'ব সেয়ে জাষ্ট এটা আপোনাৰ আধাৰ কাৰ্ডখন ছাবমিট কৰি দিব আৰু আপোনালোকৰ আধাৰ কাৰ্ডখন দেখা পাব ইয়াতে ফৰ এম বিৰ তলতে কিন্তু আপোনালোকৰ ফ'ৰ এম বিৰ হ'ব লাগিব যদি আপোনালোকৰ ফ'ৰ এম বিৰ ওপৰত হয় তেনেহ'লে কিন্তু আপোনালোকৰ এইখন আপলোড নহ'ব এতিয়া আপোনালোকে দেখুৱাব ইয়াতে ইয়াত আপোনালোকৰ এখন মেক্সিমাম দুহেজাৰ কেৰেক্টাৰৰ এখন ইয়াতে ৱাৰ্ড লিখিবলৈ গৈছে জাষ্ট ইয়াতে ইয়াৰ গ্ৰীভেঞ্চ আপোনালোকৰ যিটো গ্ৰিভেঞ্চ সেইখন কিন্তু আপোনালোকে দি দিব ডিভাৰেঞ্চ ইয়াতে আপোনালোকে লিখিব লাগিব আপোনালোকে এছ এম চি লেখক অথবা ইংলিছ লেখক ইয়াতে আপোনালোক লিখিব চ' আপোনালোকে ইয়াতে কি কি লিখিব আমি সম্পূৰ্ণকৈ আপোনালোকক দেখাই দি আছোঁ ৱেইট কৰিব ইয়াতে আপোনালোকে লিখিব লাগিব মই দুশেগড়ৰ এজন মানুহ ইয়াতে আপোনালোকৰ নেমখন এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পিছত ইয়াতে আপোনালোকে সম্পূৰ্ণকৈ লিখি দিব যে মোৰ এইখন ডিষ্ট্ৰিক্ট বা মই এইখন চহৰত বাস কৰোঁ কিন্তু মোৰ বিশেষ অসুবিধা হয় তার কারণে মই যাতে উন্নদয় আঁচনি লাভ করবো তার আপনাদেরকে বিশেষ অনুরোধ জানাইছো জাস্ট আপনাদের কই এখন অ্যাপ্লিকেশন লিখে কই জাস্ট ইত কেটা মান ওয়ার্ড আপনার কিন্তু লিখি দিব লাগিব লিখি দিয়ার পিছনে ইয়াতে সাবমিট ইয়ার অ্যাপ্লিকেশন এপ্লিকেশন ইয়াতে ক্লিক করে দিলে কিন্তু আপনাদের এখন ফর্ম ডাইরেক্ট সাবমিট হয়ে যাব ডেয়ার ফ্রেন্স আপনাদের এখন ফর্মের মাধ্যমে আপনাদের অ্যাপ্লিকেশন কমপ্লিট হল পৰে কিছু মানে ভাবি পড়ে কিন্তু আপনাদের এই মাধ্যমে আপনাদের ছাবমিট নহ'ব ডিয়াৰ ফ্ৰেন্স আপোনালোকে দেখা পাইছে এইখন গ্ৰীভেঞ্চ এইখন যদি আপোনাক ছাজেশ্যন দিয়ে তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ ছাজেশ্যন অনুযায়ী এইখন নতুনকৈ বাজেট প্ৰস্তুত হ'ব আৰু সেয়েহে আপোনালোকৰ জুলাই মাহত এইখন নতুনকৈ এপ্লিকেশ্যন ফৰ্ম আহিব সেইখন এপ্লিকেশ্যন ফৰ্মৰ মাধ্যমত কিন্তু আপোনালোকে নতুনকৈ আবেদন কৰিব পাৰিব জাষ্ট আপোনালোকে এইখন ফৰ্মৰ মাধ্যমত আপোনালোকে জাষ্ট ছাজেচন কৰিব পাৰে যে মোৰ কাৰণে এইখন অতিকৈ জৰুৰী সেয়েহে বৰ্তমান যদিহে আপোনালোকে ইয়াতে এপ্লাই কৰে এপ্লাই অনুযায়ী কিন্তু আপোনালোকৰ নামত এখন নতুনকৈ জাষ্ট আপোনালোকে এখন ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ উলিয়াই যাব সেইখন ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ কিন্তু আপোনালোকৰ মোবাইল নম্বৰত এছ এম ইছ অহি আহিব যদি আপোনালোকে ইয়াতে এপ্লাই কৰিছে দেখুৱাব ইয়াতে মোবাইল নম্বৰখন কিন্তু ষ্টেমাৰ্গ আছে যিহেতু যদি আপোনালোকে ইয়াতে এপ্লাই কৰে তেনেক্ষেত্ৰত আপোনালোকৰ এখন মোবাইল নাম্বাৰত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আহিব সেইখন ৰেজিষ্ট্ৰেশ্যন নাম্বাৰৰ জৰিয়তে আপোনালোকৰ জুলাই মাহত এখন নতুনকৈ এপ্লাই প্ৰচ আহিব জাষ্ট সেইখন ৰেজিষ্ট্ৰেশ্যন নাম্বাৰৰ জৰিয়তে আপোনালোকে তাত বঢ়াই দিলে কিন্তু আপুনি নতুনকৈ এপ্লাই কৰিব পাৰিব ডেৰ ফ্ৰেন্স আজি নতুন আপডেটটো এইখিনি আছিল যদি আপোনাৰ ভিডিঅ'খনৰ হেলবুল তেনেক্ষেত্ৰত আপোনালোকৰ বন্ধু বন্ধুসকলক বেছি বেছিকৈ শ্বেয়াৰ কৰিব কিয়নো আপোনালোকৰ কাৰণে এনেকুৱা নতুন নতুন ইনফৰ্ম হেলবুল ভিডিঅ' পাবলৈ ল'লে তেনেক্ষেত্ৰত আপোনালোকৰ মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰিবলৈ নাভাবিব ছ' থেংক ইউ ফৰ অচিং মাই ফুল ভিডিঅ'